অহা 17 তারিখে নলবাৰীলৈ আমাৰ সকলোৰে শ্রদ্ধাৰ প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙৰি আহি আছে আৰু 2 লাখ মানুহৰ সমাগমৰে এখন আমি সভা অনুষ্ঠিত কৰিম আৰু এই সভাৰ প্ৰস্তুতিৰ কাৰণে মই আজি বজালি জিলালৈকে আহিছিলোঁ আৰু বজালি জিলাৰ কাৰ্যকৰ্তাসকলৰ যিটো উৎসাহ দেখিছোঁ ইয়াৰ পৰা এতিয়া অনুমান হৈছে যে 2 লাখ ক্ৰছ কৰিব যেন লাগিছে গতিকে ভাল লাগিছে সকলোকে শুভেচ্ছা দিছোঁ আৰু সকলোৱে মিলি নৰেন্দ্ৰ মোদী ডাঙৰিয়াৰ এই সভাখন সফল কৰাৰ লগে লগে আমি অহা 18 তারিখে আমার পরিভূষণ চৌধুরী ডাঙরিয়ার নমিনেশনও দিম নমিনেশনের কথাও পাতিলো আৰু এই দুইটাই কার্যসূচী সফল করে আমি ফণীভূষণ চৌধুরীর অতি কমেও 5 লাখ ভোটের ব্যবধানে বিজয় করি উজনির পাঁচটা আমি ইতিমধ্যে জিকিলো বলে কব পারি তাত আর বিরোধী নাই বিরোধী মই দেখাও পোৱা নাই ইমান দিন ঘুরিলো কোনো সমষ্টিতে বিরোধী নাই আর আমি অতি কমে 3 লাখ প্রত্যেকটা সমষ্টির একদম মিনিমাম 3 লাখ আর ম্যাক্সিমাম 6 লাখলৈকে যাব এইবিলাক হল মানে আমি যাক হিপোক্রেসি বুলি কও সেই কথাবিলাক তেওঁলোকৰ তাত উলাই পড়ে আর সেই কারণে অসমৰ ৰাইজে এবাৰ এবাৰকৈ গৈ গৈ কংগ্ৰেছক এনেকৈ বিদায় দি দি নোহোৱা কৰি পেলাইছে কংগ্ৰেছ নোহোৱাৰ মূল কাৰণটোৱে হ'ল যে পৰিয়ালবাদ আৰু নিজৰ চৰিত্ৰ এটা দেখাব খোজে এটা বেলেগ চৰিত্ৰ সেই ধৰণৰ যিটো হিপ'ক্ৰেচি এই হিপ'ক্ৰেচিৰ কাৰণে কংগ্ৰেছটো আৰু তেওঁলোকৰ পৰিয়ালবাদ চলোৱাৰ কাৰণে কংগ্ৰেছ দলটো আজি শেষ হৈ গ'ল ৰাম মন্দিৰৰ বিৰোধিতা আৰু ঈদৰ নামাজ এইটো সম্পৰ্কে এতিয়া যোৱাকালি যি ধৰণে আমি দেখিলোঁ বা ঈদৰ দিনাখন যিধৰণে গৌৰৱ গগৈ ডাঙৰীয়াই নামাজ পঢ়িলে মইতো সন্দেহ হ'ল যে তেওঁ ধৰ্মান্তৰণে হ'ল নেকি কাৰণ এনেকৈতো ইমান নীতি নিয়মটো জানিব নোৱাৰে এতিয়া মইতো বেলেগ ধৰ্মৰ ইমান নীতি নিয়ম জানিব নোৱাৰোঁ গতিকে তাৰ তেওঁৰ যিটো ব্যৱস্থা দেখিলোঁ তাত মোৰ অলপ সন্দেহ হ'ল তেওঁ কেতিয়াবা ধৰ্মান্তৰণ হৈ গ'ল নেকি প্ৰতিটো মানে ধৰ্মৰ প্ৰতি আমাৰ শ্ৰদ্ধা থাকিব লাগে আমি ইছলাম ধৰ্মৰ দিনা ঈদৰ দিনাখনো শুভেচ্ছা দিওঁ বৰদিনৰ দিনাও শুভেচ্ছা দিওঁ সকলো ধৰ্মাৱলম্বীক লৈ একেলগে শুভেচ্ছা দিওঁ কিন্তু আমি কেতিয়াও তেওঁলোকৰ নীতি নিয়মবিলাক এনেকৈ কৰা আমাৰ কাৰণে সম্ভৱ নহয় যেতিয়ালৈকে মই সেই পৰম্পৰাটোলৈকে নাযাওঁ সেই পৰম্পৰাটো দেখি মোৰ অলপ সন্দেহ হ'ল তাৰ লগে লগে মোৰ দুখ লাগিলে যে এজন হিন্দু সনাতনী মানুহ হৈ ৰাম মন্দিৰৰ প্ৰতিষ্ঠাৰ দিনাখন ৰাস্তাত বহি আছে আৰু নামাজৰ দিনাখন নামাজ পঢ়ি আছে গতিকে কথাটো এনেকুৱা যে নিজৰ ধৰ্মৰ প্ৰতি সেই ধৰণৰ এটা মানে শ্ৰদ্ধা থাকিব লাগে আমাৰ ধৰ্মৰ প্ৰতি এতিয়া মইতো কোনোদিনেই তেওঁক এইটো দেখা নাই যে মেডাম মেফিৰ দিনাখন সুন্দৰ আহোমৰ সাজ পোছাক পিন্ধি মেডাম মেফিত বহি আছে এইটোতো মই দেখা নাই কিন্তু ঈদৰ দিনাখন টুপি চুপি পিন্ধি বহি আছে গতিকে তেওঁ কি কৰিছে মই সন্দেহ হৈ যায় এই কথা এতিয়া মুখ্যমন্ত্ৰী হোৱাৰ কথা কৈ আছে ভূপেন বৰাই প্ৰতিখন মিটিঙত এতিয়া ছ'চিয়েল মিডিয়াত খালী চকী দেখা গৈছে মুখ্যমন্ত্ৰীটো মানে কথাটো এনেকুৱা ভূপেন বৰা ডাঙৰীয়া খুব ধুনীয়া কমেডি কৰি থাকে আৰু আমি চাই ভাল পাওঁ গতিকে আজি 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 বিহুৰ দিনাখনো তেওঁৰ পৰা এটা ভাল কমেডিয়ানক আমি গধূলিলৈকে যাতে আনন্দ পাওঁ কাইলৈ ৰাতিপুৱা আৰু এটা কমেডিয়ানক ভাল লাগিব তেওঁতো আৰু ভাল কমেডি কৰি আছে ভাল লাগে আৰু কিমান হ'ব ন প্ৰধানমন্ত্ৰীৰ সভাত মানুহ আপোনাৰ আমি 2 লাখ মানুহৰ সমাগম আশা কৰিছোঁ আৰু মই ভাবোঁ যে ৰাইজৰ উৎসাহ দেখি এইখিনি হ'ব যেন লাগে মুখ্যমন্ত্ৰী ঠিকনা সলনি কৰি দিম বুলি কৈছিলে ভূপেন বৰাই তিনিমাহৰ ভিতৰত এতিয়া খালী চকীৰ সন্মুখতে মিটিং কৰি আছে চাওক ভূপেন বৰাৰ বহুবাৰ ঠিকনা সলনি হৈছে 3 বাৰকৈ ইলেকশ্যন হাৰিছে জিকা দিনৰ ঠিকনাবিলাক সলনি হৈছে গতিকে সলনি ভূপেন বৰাৰ ঠিকনা হৈয়ে থাকে আৰু ভূপেন বৰাৰ ঠিকনি খুব কম দিনৰ ভিতৰত বিজেপি ঠিকনা এটা পাব কংগ্ৰেছৰ কোন কোন আহিব আৰু কোন আহে আজি গধূলিও জইনিং ৰাখিছোঁ আজি গধূলিও মানে বাজপেয়ী ভৱনত গধূলি মোৰে জইনিং আছে মই উপস্থিত থাকিম কংগ্ৰেছৰ পৰা আহিব আৰু কংগ্ৰেছৰ মানে ৰাজ্যিক পৰ্যায়ৰ একদম হেৰি নেতা কংগ্ৰেছৰ পৰাও আহিব এ জে পিৰ পৰাও আহিব আজি গধূলি গম পাবই অলপ সময়ৰ পিছত ভূপেন বৰা প্ৰথমটো দলীয় সদস্য প্ৰাথমিক সদস্য প্ৰথমটো জইন কৰাৰ লগে লগে প্ৰাথমিক সদস্য মেম্বাৰশ্বিপ লৈ যায় মেম্বাৰশ্বিপ পাব এতিয়া ধুবুৰীত কেনেধৰণৰ যুদ্ধ এতিয়া আপোনালোকে ধুবুৰীত এতিয়ালৈকে আমি বহুত মানে লগা নাই কিন্তু ছেকেণ্ড ফেজ ইলেকশ্যন হোৱাৰ লগে লগে আমি ধুবুৰীত লাগিম আৰু ধুবুৰীটো জিকিম ধুবুৰীত লৈ আশা জিকিম আমি অসমবাসী কিন্তু এতিয়াতে জিকিম বুলি ক'ব পৰা হোৱা নাই কিন্তু ধুবুৰী জিকিম থাৰ্ড ফেজত আমি ইলেকশ্যনটো জোৰদাৰকৈ খেলিম বিহুৰ কাৰণে আপোনালোকৰ জৰিয়তে গোটেই অসমবাসীকে মই শুভেচ্ছা দিছোঁ এই বিহুৱে সকলোৰে মনত আনন্দ আনক
বিহু আর নির্বাচনের আনন্দ দুইটাই সকলে পাক। প্রধানমন্ত্রীক তৃতীয়বারের কারণে প্রধানমন্ত্রী বনার যে আনন্দ, ভারতবর্ষক বিশ্বর এখন শ্রেষ্ঠ রাষ্ট্র বনার যে আনন্দ, সেই রাষ্ট্র বনার আনন্দ তো সকলে এই বিহুতে লোক। দুলু আহমেদ কোন? মতো ফণীভূষণ চৌধুরীক বাদ দি কোনো মানুষের নাম শুনাই নাই বরপেটা লোক। আমার এই আমি যেটা যুব কংগ্রেসত আসিল ডিস্ট্রিক্ট কিনা পোস্টত আসিল গাঁকে, আমি যেটা কংগ্রেসত আসিল ডিস্ট্রিক্টর কিনা সর সুরা পোস্টত আসিল সিমানেই জানো, তাতকে বেশি মানে নাজানো। হল উচ্চ স্তরের মানুষ, রেড বুল খায়। ফণীভূষণ চৌধুরী সাধারণ নেমু পানি খাওয়া মানুষ, নেমু পানি পঠালে ভাল আসিল, ভাল পালে হেঁটে রেড বুল চিনিও নাপায় ফণীভূষণ চৌধুরী। উচ্চ স্তরের মানুষ রেড বুল চিনি পায়, বেলেগ বেলেগ পনীয় চিনি পায়, আমি তো চিনিও নাপাও। দুলু আহমেদে মুখ্যমন্ত্রীক নিষিদ্ধ করিম বলে কৈছে, সরু ক্ষেত্রে কৈছিল যে মুসলমান মানুষ দেখিলে বাংলাদেশী খুব বলে, সেই কথাটো কিবা কব নাকি দুলু আহমেদে? কি মানে কি পদবীত আছে দুলু আহমেদ নির্দলীয়? নয় নয়, মানে নিষিদ্ধ করবর কারণে কি পদবীত? এমপি হলে কৈছে কথাটা, মানে এমপিয়ে কারোবার নিষিদ্ধ করব পারে নাকি? কি পদবীত আছে? আসলে নিজক বুঝি লোক যে কি হয়। এতিয়াও কংগ্রেসের চৈধ্যটার মিত্রতা আছে যদিও এটা বরপেটার দুজন প্রার্থী সিপিএমর কংগ্রেসের এই ধরনের মিত্রতা বলে সব মই গোটেই বরপেটা লোকসভাত এই দুদিনমানের অল্প ঘুরা ফুরা করছো, থার্ড ফেজ কারণে মানে বহুত বেশি ঘুরা নাই। ইয়াত ফণীভূষণ চৌধুরীর বাদ দিয়ে কারোই নাম শুনা নাই, কারো নাম মানে নাজানোই। একমাত্র মনোরঞ্জন তালুকদার মূর একলগে বিধানসভাত আছে কারণে মানে বিধায়ক বলে চিনি পাও, সিমানেই।